আমাৰ সত্ৰৰ যোগেশ্বৰ দত্ত নামৰ এজন মানুহে পুৰোহিত নামঘৰত শৰাই দিবলৈ লৈছিলে। বেশৰ কলিতা নামঘৰীয়া হাতত চাবি আছিলে, তেওঁ নিদিলে আৰু তলা মাৰি থৈ দিলে ভালকৈ। মিটিং হ'লে তেওঁ চাবি নিদিলে, তেওঁ মাখন মহন্ত আৰু অম্বেশ্বৰ কলিতাই চাবি দিব নোখোজিলে। মাছ দুখন শ্ৰী শ্ৰী চলিহা বাৰেঘৰ সত্ৰত যোৱা জুলাই মাহৰ পৰা দুটা পাৰ্টি হৈ আছে, কোনে বিলনীয়া কৰিব কোনে খাব হেৰি এটা চলি আছে। ধৰি লওক এটা ৰাজহুৱা কাম হৈছিলে, ৰাজহুৱা কামত মানে কোনে বিলাব কোনে নিবিলাব সূত্ৰপাতটো আৰম্ভ হৈছে। ধৰি লওক যিখিনি নামঘৰৰ পক্ষত আছে তেখেতলোকতো আঁতৰি যোৱা নাই, তাত প্ৰশ্ন উত্থাপন কৰিছে, তেখেতলোক এয়াৰ পৰা আঁতৰি গৈছে। এনেকুৱা এটা পৰিস্থিতি হ'ব নালাগিছিলে, অবাঞ্চিতভাৱে হৈ গৈছে। উপায়ন্ত হৈ আমি প্ৰশাসনৰ ওচৰলৈ যাবলগীয়া হ'ল। আমি থানাত এখন কাগজ দিলোঁ, ভগৱানৰ জেগা সদায় খোল খাই থাকিব লাগে, সকলোৱে মূৰ দুৱাৰ অধিকাৰ আছে, কাৰণ ইয়াত তলা লগাই দিব পৰা অধিকাৰ কাৰণ নাই। কাৰণ আমাৰ এ জি চি বাইদেউ আহি পেলাই মিটিং হ'ল, মিটিং হলত মানে যিখিনি মানুহে আকৌ এটা তলা লগাই দিছিলে তেখেতলোকে চাবি বাইদেউক দি দিলে, কিন্তু যি আগৰ পৰা নিদিওঁ বুলি কৈ পেলাই তলা লগাই থৈছিলে তেওঁলোকে তেতিয়াও নিদিলে, আৰু বাইদেউ সেই সম্পৰ্কত সম্পূৰ্ণ তথ্য লৈ গৈছে ডি চি ছাৰক জনাবৰ কাৰণে। কোনোবা যদি বুদ্ধিজীৱী আহে আহি পেলাই হ'লেও আমাৰ এই সমস্যাটো সমাধান কৰিব। কেইবাদিনো ধৰি ব্যক্তিগত স্বাৰ্থ পূৰণ কৰিবলৈ গৈ কিছু কিছু ব্যক্তিয়ে একচত্ৰি সম্ৰাট হিচাপে প্ৰতিষ্ঠা কৰিবলৈ গৈ শ্ৰী শ্ৰী চলিহা বাৰেঘৰ সত্ৰৰ ঐতিহ্যমণ্ডিত নামঘৰটিত তলা লগাই দিছে। আমি চাকিগছ জ্বলাবলৈ আহিছিলোঁ আৰু আমি বাৰম্বাৰ তেখেতক অনুৰোধ কৰিছিলোঁ, তেওঁ আমাৰ সতীৰ্থসকলৰ একত্ৰিত হৈ তলাটো ভাঙিছিলোঁ আৰু চাকিগছ জ্বলাবলৈ বুলি আগবাঢ়িছিলোঁ।